ভাৰতৰ সুবুৰিয়া দেখ নেপালত বৰ ভূঁইকম্পে সৃষ্টি কৰিলে সংহাৰ মুহূৰ্ততে ভাঙি পৰিল প্ৰকাণ্ড অট্টালিকা স্তব্ধ হৈ পৰিল জনজীৱন ভয়ংকৰ ভূমিকম্পত মৃতকৰ সংখ্যা বৃদ্ধি পাইছে ক্ৰমান্বয়ে এতিয়াও বহু লোক আবদ্ধ হৈ আছে ধ্বংসস্তূপৰ মাজত আঠ বছৰৰ বিৰতি আৰু তাৰ পাছতে পুনৰ বৰ ভূঁইকম্প নেপালৰ খবৰ এয়া ইতিমধ্যে বৰ ভূঁইকপৰ সকলো বাৰ্তা আপোনালোকে আমাৰ জৰিয়তে লাভ কৰিছে এই বৰ ভূঁইকপতে নিহতৰ সংখ্যা বৰ্তমানলৈকে 140লৈ বৃদ্ধি পাইছে কিন্তু পৰৱৰ্তী সময়ত নিহতৰ সংখ্যা আৰু অধিক বৃদ্ধি পাব একে আশাৰতেই পোনপটীয়াকৈ সংখ্যাটো এই মুহূৰ্তত ক'ব পৰা অৱস্থাত নাই প্ৰতি মুহূৰ্ততেই নিহতৰ সংখ্যা বৃদ্ধি পাই গৈ আছে দুৰ্ভাগ্যজনক ঘটনা আজিৰ পৰা আঠ বছৰ পূৰ্বেও নেপালত বৰ ভূঁইকপ হৈছিল তেতিয়াও হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছিল আৰু এইবাৰ এই বৰ ভূঁইকপে আকৌ এবাৰ কঁপনি সৃষ্টি কৰিছে উদ্ধাৰ অভিযান পূৰ্ণগতিত চলি আছে কিন্তু এতিয়াও বহু লোকক উদ্ধাৰ কৰিব পৰা যোৱা নাই ভূকম্পনত বিধ্বস্ত হৈ পৰিল নেপাল থানবান হৈ পৰিল অট্টালিকাবোৰ যিহেতু এখন পাহাৰীয়া দেশ নেপাল আৰু তাত অট্টালিকাবোৰ নিৰ্মাণ কৰোঁতে ভূমিকম্প প্ৰতিৰোধী যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি ল'ব পৰা নাযায় কাৰণ পাহাৰৰ তলত শিল আছে সেই শিলৰ বাবে যি ভূমিকম্প প্ৰতিৰোধী ব্যৱস্থা আছে বিশেষকৈ অট্টালিকাবোৰ নিৰ্মাণ কৰাৰ সময়ত তললৈ বা তললৈকে যিখিনি খনন প্ৰক্ৰিয়া চলাই অট্টালিকা নিৰ্মাণ কৰিব লাগে সেইখিনি কৰা নহয় সেয়েহে 2015 চনৰ ভূমিকম্পৰ সময়তো তেনেধৰণৰ এক অৱস্থা দেখিবলৈ পাইছিলোঁ সেই অট্টালিকাবোৰ থানবান হৈ পৰিছিল তাজপাতৰ দৰে খহি পৰিছিল আৰু তাৰ ফলত মৃতকৰ সংখ্যা বৃদ্ধি পাইছিল এইবাৰো একেই হৈছে এতিয়াও বহু থুনুকা অট্টালিকা তাত আছে সেইবোৰ অট্টালিকা খহি পৰাৰ ফলত এনেধৰণে মৃতকৰ সংখ্যা এতিয়া প্ৰতিপল বৃদ্ধি পাই গৈ আছে এইখিনি সময়ছোৱাত সাধাৰণতে ভাৰতীয় বহু লোকে নেপালত গৈ বাহৰ পাতেগৈ চকুৰ অস্ত্ৰোপচাৰ বা আন আন কিছু কামৰ বাবে নেপাললৈ যায় বহুলোকে ফুৰিবলৈ যায় আৰু এই ভূমিকম্পত ভাৰতীয় একাংশ লোকো আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে এতিয়ালৈকে কিন্তু বহুখিনি তথ্য উদ্ধাৰ হোৱা নাই পৰৱৰ্তী সময়ত যি তথ্য আহে আমি আপোনালোকক জনাই থাকিম আলু পিঁয়াজৰ পিছত এবাৰ সুস্বাদু ইলিচ মাছৰ দাম বাঢ়িল ভাৰত বাংলা সীমান্তৰ ধুবুৰীৰ দাম উঠিছে ইলিচ মাছৰ প্ৰতি কেজি ইলিচ মাছৰ দাম পূৰ্বৰ তুলনাত তিনি গুণকৈ বৃদ্ধি পাইছে ইয়াৰ কাৰণ জানিলে আপুনিও আচৰিত হ'ব শুকাই গৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ দাম বাঢ়িছে সুস্বাদু ইলিচ মাছৰ 200 টকীয়া ইলিচ মাছৰ দাম হৈছেগৈ 500 পৰা 700 টকা হঠাৎ দাম বাঢ়িছে ইলিচ মাছৰ কাৰণটো এবাৰ ইলিচ মাছৰ উজান কমকৈ উঠিছে ইলিচ মাছৰ অন্যতম উৎপাদক দেশ বাংলাদেশত কমকৈ পোৱা গৈছে ইলিচ মাছ কাৰণ বাংলাদেশতো হ্ৰাস পাইছে জলস্তৰ ইফালে পূৰ্বে 200 টকাত কিনিবলৈ পোৱা ইলিচ মাছ এইবাৰ বজাৰত বিক্ৰী হৈছে 500 পৰা 700 টকাত ডাঙৰ আকাৰৰ ইলিচ মাছৰ দাম 1000 পৰা 1200 টকা ঘূৰ্ণুৰাই কমিছে লুইটোৰ জলপৃষ্ঠ ইয়াৰ ফলত কিন্তু বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছে ধুবুৰীৰ বিভিন্ন চৰাঞ্চলৰ মানুহ আমাৰ পিছফালে যিখিনি মানুহ আপালে দেখা পাইছে খোজকাঢ়ি আহি আছে তেওঁলোকৰ নাওখন এই মূল ধুবুৰীৰ ঘাটলৈ পঞ্চু ঘাটলৈ অহা নাই প্ৰায় আধা কিলোমিটাৰমান দূৰত নাওখন ৰখিবলগীয়া হৈছে কাৰণ পানী নাই আৰু যদি ইলিচ মাছৰ আমি কথা কওঁ অক্টোবৰৰ শেষ আৰু নৱেম্বৰৰ প্ৰথমত যিদৰে পূৰ্বতে ইলিচ মাছ পোৱা গৈছিল বিগত 2 বছৰত পোৱা যোৱা নাই আৰু পালেও চাইজত সৰু সোৱাদ ভাল নহয় আৰু দাম অত্যাধিক বেছি আৰু ইয়াৰ ফলত কিন্তু ইলিচ মাছৰ যিধৰণে চাহিদা হয় বা এই অঞ্চলৰ লোকে যদি ইলিচ মাছৰ জুতি ল'ব পাৰে এইটো সময়ত সেই জুতি কিন্তু বৰ্তমানে ল'ব পৰা ধুবুৰীৰ মৎস্যজীৱী লোকসকলৰ বাবেও এয়া অসুবিধাৰ সৃষ্টি হৈছে কিয়নো ব্ৰহ্মপুত্ৰত পোৱা ইলিচ মাছ বিক্ৰী কৰিবলৈ সক্ষম হোৱা নাই উল্লেখ্য যে বিশ্বৰ ভিতৰতে বাংলাদেশে 88% ইলিচ মাছ উৎপাদন কৰে কাৰণ এইবাৰ আৰু সেই পৰিৱেশ নাই সৰু আকৃতিৰ ইলিচ মাছত পোৱা নাই সেই আগৰ অপূৰ্ব সোৱাদ ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
Israeli Henai Gaza Nisino Kora Homoite America Hunkar Hamas or Netar. Soviet Russia Dore America, Poton Nichitabuli Pabuki de la Hamas. Uttor Korea, Porao Basit Hakibula Hokioni de la America. কেবল হস্পিটালে নহয় হারি যোৱা নাই এম্বুলেন্স হারি যোৱা নাই স্কুল গাজা স্ট্রিপত ইজৰাইলৰ ভয়াবহ আক্ৰমণ অব্যাহত আছে আৰু শুকুৰবাৰে নিখাৰ ভাগত সংঘটিত হৈছে ভয়ানক বিস্ফোৰণৰ ঘটনা ভয়ানক আক্ৰমণ গাজা স্ট্রিপত ইজৰাইলৰ ইজৰাইলৰ লক্ষ্য হামাসক নিখেদ কৰা হামাসক উৎখেদ কৰা গাজা স্ট্রিপ জনশূন্য কৰি তোলা আৰু এই অভিযান চলাই আছে ইজৰাইলে গাজা স্ট্রিপত জি অভিযানত দৈনিক মৃতকৰ সংখ্যা বৃদ্ধি পাইছে গাজা স্ট্রিপত এম্বুলেন্সত আক্ৰমণ কৰা হৈছে হামাসে ব্যৱহাৰ কৰা এম্বুলেন্সত আক্ৰমণ কৰি এম্বুলেন্স উৰুৱাই দিছে বোমা বিস্ফোৰণ সংঘটিত কৰি ইজৰাইলে জি এম্বুলেন্স আক্ৰমণৰ এই ঘটনাত 15 জনকৈ হামাস সন্ত্ৰাসবাদী নিহত হোৱাৰ তথ্য সদৰি কৰা হৈছে আৰু ইফালে নিখাৰ ভাগত এখন বিদ্যালয়ত আক্ৰমণ সংঘটিত কৰিলে ইজৰাইলে এখন বিদ্যালয় যত শৰণার্থীসকলে আশ্ৰয় গ্ৰহণ কৰি আছিল শতাধিক শৰণার্থীয়ে আশ্ৰয় গ্ৰহণ কৰি থকা এখন বিদ্যালয়তো বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিলে ইজৰাইলে যি আক্ৰমণত বহু লোকৰ প্ৰাণহানি হোৱা বুলি ইতিমধ্যে জানিব পৰা হৈছে এনেদৰে গাজা স্ট্ৰিপত কি আকাশ মাৰ কি স্থলপথ সম্পূৰ্ণকৈ ঘেৰি ধৰা হৈছে গাজা স্ট্ৰিপ আৰু যিকোনো মুহূৰ্তত গাজাৰ সৰ্ববৃহৎ চহৰ এতিয়া দখল কৰিবলৈ অগ্ৰসৰ হৈছে ইজৰাইল হয় যিকোনো মুহূৰ্ততে ঘেৰি ধৰিছে সমগ্ৰ বৃহৎ চহৰখন আৰু যিকোনো মুহূৰ্ততে এই চহৰখনত এতিয়া প্ৰৱেশ কৰিব ইজৰাইলৰ বিশাল পদাতিক বাহিনী আৰু বিশাল পদাতিক বাহিনীয়ে এই গাজা স্ট্ৰিপৰ সৰ্ববৃহৎ চহৰখনত প্ৰৱেশ কৰি হামাসৰ ঘাটি উৎখাত কৰাৰ অভিযানত নামি পৰিব তাৰ পৰিৱৰ্তে যদি চোৱা হয় যুদ্ধ বিৰতিৰ বাবে ইজৰাইলক বিভিন্ন পক্ষ বিভিন্ন মহলে ভাবুকি প্ৰদান কৰিছে বিভিন্ন ধৰণৰ আহ্বান জনোৱা হৈছে কিন্তু কোনো ভাবুকি কোনো আহ্বানৰ প্ৰতি তিল মানো সঁহাৰি জনোৱা নাই ইজৰাইলে বৰং সন্ত্ৰাসবাদক নিপাত কৰিবৰ বাবে এই অভিযান গাজা ষ্ট্ৰিপত প্ৰবল কৰি তুলিছে এতিয়া ইজৰাইলে আৰু ইয়াৰে সৈতে দিনটোৰ শিৰোনামৰ পৰা মই পাপৰে বিদায় লৈছোঁ নমস্কাৰ